হাই ফ্ৰেণ্ডছ, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনালোঁ। আৰু আপোনালোকৰ খবৰ ভালনে? আৰু সকলো ভালে থাকক, সুখত থাকক আৰু আনন্দত থাকক। ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। নেক্সট ডে ৰাতিপুৱা মেঘালয়ৰ পৰা আৰু ৰাতিপুৱাই এতিয়া 7:30 বাজি গ'লে আৰু চাওকচোন বাহিৰৰ দৃশ্যটো কেনেকুৱা হৈছে। পুৰা মানে কুঁৱলী ভৰ্তি হৈছে, মানে বৰষুণো দি আছিল অলপ আগতে, কিন্তু এতিয়া নাই। গুড মৰ্ণিং। আৰু আজি ৰাতিপুৱা ভ্লগটো আৰম্ভ কৰিছোঁ। আৰু ইয়াতে এতিয়া উঠিছেহে, গা পা ধোৱাই নাই। এইজনী উঠিছে মাত্ৰ, ব্ৰাছ লৈছে, আৰু এজনী টয়লেট গৈছে তাত মাজে আৰু মই বোলে কি কৰি আছোঁ আপোনালোকক দেখাইছোঁ। আৰু এতিয়া পানী গিলাচ খাই লওঁ। আৰু এতিয়া 7:30 বাজিলে, এতিয়ালৈকে পূৰা কুঁৱলী আছে, মানে অলপ কুঁৱলী হোৱাই নাই। কেইটাত কুঁৱলী কমে নাজানো। আমি ভাবি আছোঁ 10টামান বজাত ইয়াৰ পৰা ওলাই যাম। আৰু এতিয়া আপোনালোকক মই অকণমান বাহিৰৰ এইখিনি পৰত কেনেকুৱা হৈ গৈছে দৃশ্যটো দেখাইছোঁ, কিন্তু এতিয়া একো সেনেকুৱা দেখা নাপায়েই। এতিয়া 8:30 বাজিল, বোলকচোন। ইফালে পুৰা কুঁৱলী, এতিয়া মানে 6:30মান বজা আনে পায় এতিয়া। সেইফালে পুৰা কুঁৱলী, একোৱে দেখা নাপায়। আৰু এতিয়া আমি ওলাই গ'লে একো দেখাই নাপাম। আৰু এতিয়া অকণমান পিছত বাৰু আমি ওলাই যাব লাগিব। আৰু এতিয়া ব্ৰেকফাষ্ট কৰিব আহিছোঁ। ব্ৰেকফাষ্টত কি আছে দেখাইছোঁ। এয়া চাওক, ব্ৰেকফাষ্টত আছে আমাৰ গেষ্টিক, মানে মোৰ এইবিলাক খালে ইমান গেছ উঠে। শুকান ৰুটি বিচাৰিছিলোঁ কিন্তু নাপালোঁ। আৰু খাই বৈ অকণমান তামোল মুখত দিছিলোঁ। এই যে তামোল লৈ আহিছিলোঁ, সেয়াই তামোল মুখত দিলোঁ। আৰু তামোলখিনি মুখত দিয়া আমি এতিয়া ওলাই যাব ওলাইছোঁ। অকণ কুঁৱলী আছে, কিন্তু কুঁৱলী থাকিলেও যিহেতুকে আমি আহিছোঁ, যাবই লাগিব সময়মতে, যিহেতুকে পাব লাগিব আৰু সময়মতে ঘৰ ল'ব লাগিব আজি। আৰু ব'লক আজি দিনটো কেনেকৈ পাৰ কৰোঁ আপোনালোকক দেখাইছোঁ। আৰু এতিয়া আমি হোটেলৰ পৰা ওলাই আহি অকণমান খোজকাঢ়িছোঁ। খুব ধুনীয়া বতাহ, ঠাণ্ডা হাৱা খাইছোঁ। আৰু এইফালে পাপাকে টিকলিক ল'ব লগা হ'ল, কাৰণ তাই অকণমান জঁপিয়াই থাকোঁতে পৰিলে। ৰাতিপুৱা যিহেতুকে আমি ঘৰত হ'লে এক্সাৰচাইজ অকণমান কৰোঁ, আৰু এক্সাৰচাইজ কৰিব পৰা নাই আৰু খোজকাঢ়ি আছোঁ। ছোৱালী কৈছে এইটো বোলে কি ৱাক হয়, এইটো ব্ৰেকফাষ্ট ৱাক, মানে খাই বৈ খোজকাঢ়িছোঁ, সেইটো কাৰণে কৈছে ব্ৰেকফাষ্ট ৱাক। ব'লক ব্ৰেকফাষ্ট হ'লেও হ'ল ন। আৰু খোজকাঢ়ি থাকি আহোঁতে আকৌ গাড়ীত উঠিলোঁ। গাড়ীত উঠি আহি আকৌ ইয়াৰ পৰা 7 ছিষ্টাৰটো চাব খুজিছিলোঁ, কিন্তু একো দেখা নাপালোঁ। আহি আকৌ এইখিনি জেগা পাই পালোঁ। আৰু আগতে আমি এইখিনিৰ পৰাই চাইছিলোঁ যে 7 ছিষ্টাৰটো ইয়াৰ পৰা ধুনীয়া দেখা পায়। আৰু এতিয়া চাওকচোন, কুঁৱলী মেঘ কাটি খাই একদম ওলাইছে 7 ছিষ্টাৰ। কেনেকুৱা লাগিছে কি ক'ম, খালী চকুৰে চাই বহুত বেছি ভাল লাগে। আৰু এই মেঘখন আহি আছে নহয়, এতিয়া মেঘখন আকৌ জইন লাগি যাব, তেতিয়া আৰু আকৌ দেখা নাপাওঁ। কিবা ভাল লাগে, মেঘৰ মাজত হঠাৎ ওলাই যায় যে, কিবা বহুত বেছি ভাল লাগি যায়। এইখিনি সময় আচলতে খালী চকুৰে চাই বিৰাটেই ভাল লাগে। আৰু পানীখিনি তলত পৰি কেনেকৈ গৈছে অকণ দেখা পোৱা গৈছে। এতিয়া অকণ আৰু ধৰিব পাৰি, আৰু মেঘখনৰ কাৰণে দেখাই নাপায়। আৰু কিছু পৰৰ পিছত সেইখিনিও দেখা নোপোৱা হৈ যাব। আৰু সৰু ল'ৰা ছোৱালীক মুহিব পৰা বস্তুটো হৈছে এইটো। এই কাণকেইখন থিয় হ'লেতো ল'ৰা ছোৱালীক লাগিব। মোৰ ডাঙৰজনীকে লগা আছে, আৰু পিছফালৰজনী কৈ আছে যে এইটো ভিডিঅ' নকৰিব আৰু কেমেৰা নকৰিব। কি ক'ম আৰু এতিয়া ফটো মাৰিলে হেনো আৰু ভিডিঅ' কৰিলে 50 টকা দিব লাগিব। তাৰ পৰাই তেনেকৈ লৈ মেলি ওলাই আহিলোঁ। আৰু সঁচাই মেঘালয়ৰ ভিউবিলাক পৰ্যটকক মানে একদম মোহিত কৰি পেলায়। আৰু এতিয়া ইয়াৰে ট্ৰেডিশ্যনেল ড্ৰেছযোৰ টিকলিক পিন্ধালোঁ, আৰু তাই বিৰাটেই ফূৰ্তি পালে প্ৰথমতে, কিন্তু বিৰাট দিগদাৰো কৰিলে। আৰু তাইক এনেকৈ ড্ৰেছ পাতি পিন্ধাই মেলি ওলাই আহিলোঁ। আৰু ডাঙৰ এয়া শিলৰ গুহাটোত আহিছোঁ আমি। আৰু ইয়াৰ ভিতৰত মানে মই যাই পোৱা নাই, এইবাৰে প্ৰথম।
এবাৰ আহি মানে ফিৰি গৈছিলোঁ ইয়াৰ পৰা ভয়তে বহু ৰাস্তা আহিব লাগে যে সেইটো কাৰণত মই নাহিলোঁৱে আৰু এইবাৰ আহিছোঁ পূৰা ফুল মানে সাহসত আহিছোঁ আৰু এইবাৰ সোমাইছোঁ আচলতে ভয় নালাগে ভিতৰখন ভালেই লাগে আৰু তাৰ পৰা ওলাই আহিলোঁ মানে সঁচাই যোৱা ৰাস্তাটো কিবা বেছি দূৰ লাগে আৰু আহি থকা ৰাস্তাটো সঁচাই মানে কম লাগে এইবাৰ নামি আহিলোঁ তাৰ পৰা নামি আহোঁতে ভাল লাগিছে কাৰণ মোৰ মানে যিমানেই ভিতৰত সোমাই যাই থাকোঁ সিমানে মানে মোৰ দিলটো কম নেকি মানে ভয় লাগি থাকে আৰু যিহেতুকে পাহাৰখনৰ বহুত ওপৰলৈকে অহা যায় আৰু এইখিনিত মানে এনেকুৱা লাগিছে যে মেঘখন চুই আছোঁ নেকি এনেকুৱা লাগে মানে একদম কুঁৱলী এনে মেঘ ধৰিবই নোৱাৰি বহুতেই ভাল লাগে আৰু তাৰপিছত উঠি যাওঁতে যে মোৰ ভয় লাগিছিলে মানে একো দেখা নাপায় যে পূৰা কুঁৱলী হৈ থাকে সেইটো কাৰণে ভয় লাগিছে কিন্তু এতিয়া নামি আহোঁতে একেবাৰে ভয় লগা নাই আৰু আমি এতিয়া লিংছিয়াৰ ৱাটাৰফলত আহিছোঁ ইমান ধুনীয়া এটা ৱাটাৰফল আপোনালোকে গৈ বিৰাটেই ভাল পাব আৰু গা পা ধোৱাৰ কাৰণে কাপোৰখিনি ওলাই লৈ মানে তলত চেঞ্জ কৰা ৰুম আছে তলত চেঞ্জ কৰি ল'ব পাৰিব ময়ো তেনেকৈ বেগত ভৰাই লৈছোঁ আৰু টিকলিক চুৱেটাৰে পিন্ধাই থৈছোঁ যিহেতুকে ঠাণ্ডা ইয়াত অকণমান আছে ডাঙৰতে চলিব পাৰে কিন্তু ল'ৰা ছোৱালী মানে বাচ্ছাবিলাকৰ কাৰণে লাগি যায় চুৱেটাৰটো আৰু তাইক মই পিন্ধাইছোঁ যাতে তাই ঠাণ্ডা নাপায় আৰু কি হৈছে তাই হেনো তলত গা ধুবই আৰু তাইৰ কাৰণে কাপোৰো লৈ লৈছোঁ বাৰু যদি দিগদাৰ কৰে তেতিয়াহ'লে চেঞ্জ কৰি দিম আৰু ব'লকচোন বাৰু মইনো জিকিব পাওঁ নে নাপাওঁ কি কৰিব বাৰু মই যিহেতুকে তলত এইফালে এইটো ফলত অহা নাই এয়ে প্ৰথম আহিছোঁ আৰু ব'লকচোন আৰু ইমান তললৈকে নামিব লাগে মানে নামিব পাৰি হয় কিন্তু উঠোতে কেনেকুৱা হয় নাজানো যিবিলাক উঠি আছে তেখেতসকলক দেখি আছোঁ একদম ভাগৰত মানে ব্যাকুল আৰু মানে কি ক'ম আৰু বিৰাটেই ভাগৰ লাগিছে হেনো পূৰা গম পাই ৰৈ আহি আছে মানে পাহাৰখনৰ একদম ওপৰৰ পৰা একদম তললৈ যাব লাগিব আৰু ইয়াতে কেইটামান সৰু ৰুম আছে সেইকেইটাতে আমি কাপোৰ চেঞ্জ কৰিব লাগিব আৰু ইহঁতক মই এতিয়া কাপোৰ চেঞ্জ কৰি দিলোঁ আৰু পাপাকৰটো নিজে কৰিলে মানে ডাঙৰ ছোৱালী তাই কাপোৰ চেঞ্জ নকৰিলে ছোৱালী আৰু পাপাকে দুয়োটাই চেঞ্জ কৰিলে টিকলিক মই কৰি দিলোঁ আৰু বেগবিলাকো ৰখিব লাগিব যে মোবাইল বেগ সকলোখিনি চাব লাগিব আৰু সেইটো কাৰণত আৰু চাওকচোন ৱাটাৰফলটো কেনেকুৱা এটা ধুনীয়া লাগিছে একদম মানে অন্তৰৰ পৰা দেখিয়ে ভাল লাগিছে আৰু তাত যাই কেনেকুৱা লাগিব আৰু মোৰ এনেকুৱা লাগিছে মানে মনটো মই ৰাখিব পৰা নাই মানে ৰাখিব নোৱাৰা হৈ গৈছোঁ এনেকুৱা লাগিছে কি ক'ম আৰু মোৰ মানে একদম ধুবৰ মন গৈছে ইয়াত আৰু পূৰা এনজয় কৰিব মন গৈছে কিন্তু বেড লাক মই কেতিয়াবা ল'ৰা ছোৱালী ভালকৈ ডাঙৰ হ'লে সিহঁতক থৈ আহিয়ে মই চাগৈ ইয়াতে এবাৰ আকৌ আহি ভগৱানে ভালে ৰাখক আৰু এবাৰ কেতিয়াবা আহিম আৰু নিশ্চয় আহি মই এটা এনজয় কৰিম বুলি ভাবি আছোঁ আৰু মনত এনেকেই ভাবিছোঁ আৰু কি ভাবিম এতিয়া আৰু একদম মিছ কৰিছোঁ মই বহুত মিছ কৰিছোঁ মই যে ধুব নাপালোঁ মানে বেগ কানি কাপোৰ ইহঁতৰ এইখিনি চাম্বলতে গ'ল এইবাৰ আৰু মই বেছিকৈ থাকিলে ছোৱালীও দিগদাৰ কৰিব যে সেইটো কাৰণত মই আৰু নুধো পাপাকে ধুব আৰু এওক চাওক না কি উল্টা সাঁতোৰ দিছেহে এইবাৰে প্ৰথম দেখিছোঁ আগতে কৈ থকাহে শুনিছিলোঁ মুখেৰে এতিয়া মানে নিজ চকুৰে দেখিছোঁ আৰু এইটো প্লেচত আহি বিৰাটেই ভাল লাগিলে আমি 2 ঘণ্টাৰ ওপৰত থাকিলোঁ আৰু পানীতে আৰু বহুত ভাল লাগিলে আৰু কেতিয়াবা আৰু আহিলে ল'ৰা ছোৱালী থৈ আহিম এবাৰ ধুনীয়াকৈ এনজয় কৰি যাম আৰু যদিহে মেঘালয় আহে তেতিয়াহ'লে ইয়াত আহিবলৈ নাপাহৰিব আৰু ইয়াত আহিব বিৰাট ভাল পাব আহি কিন্তু ল'ৰা ছোৱালী আনিলে অকণমান প্ৰব্লেম হয় মানে সকলোতকৈ প্ৰব্লেম হ'ল মানে উঠাই নিয়াও প্ৰব্লেম আৰু মানে ওপৰত উঠি যোৱা আৰু এইফালে আমাৰ গা ধোৱাৰ সময়ত মানে ল'ৰা ছোৱালী চাম্বলতেই যায় মানে হেৰি কৰিব নোৱাৰি আৰু সিহঁতক এৰি দিব নোৱাৰি সেইটোৱে আৰু ডাঙৰ হ'লে আৰু কথা নাই আৰু এতিয়া বেলেগ একো নাই মানে এতিয়া যে ওপৰত যাই আছোঁ পাপাকে কান্ধৰ ওপৰত উঠাই লৈছে তাইক মানে তললৈ আহি যিমানখিনি সুখ পাইছোঁ ওপৰত উঠি যোৱাটো সিমান মানে কষ্ট হ'ব বহুত কষ্ট ওপৰলৈকে আহক মানে ইমানখিনি ওখৰ দেখাই পাইছে পাহাৰখন দেখিছে নহয় ইমান ওখ তাৰ ওপৰলৈকে আহিব লাগিব পুৰা ভাগৰ লাগি গৈছে একদম তলৰ পৰা
আৰু ভাগৰত বিৰাট টোপনি লাগিছে, ইমান ভাগৰ ধৰিছিল যে টোপনিয়ে লাগিছে। ছোৱালী টোপনি গ'ল, ময়ো এনেকৈ অকণমান টোপনি মাৰিলোঁ, টোপনি আহি গৈছিলে। এতিয়া গুৱাহাটী পাই গ'লোঁ, পাই আমি এতিয়া অকণমান কিবা খাই লওঁ। এতিয়া 10টা বাজি গ'ল আৰু আমি এতিয়া ৰাতিৰ সাজত কিবা অকণমান খাওঁ। আৰু এতিয়া বৰলুইটত সোমাইছোঁ। তাত সোমালে এটা ফিল হয় যে সকলো মানে আপোনালোকে ভিতৰত মই লৈ যাওঁ, আপোনালোকক গমেই পাব। আৰু এনেকুৱা লাগিব মানে কিবা ভাল লাগে আৰু বহুতে বেছি ভাল লাগে। এয়া আৰম্ভণিৰ পৰা অকণমান আপোনালোকক দেখুৱাম ৰ'ব। ইয়াত দেখিছেনে, জাপিৰ পৰা কুলা চালেঙি মানে নাইকি, ইয়াতে সকলোখিনি সামগ্ৰী আছে। আৰু চকীকেইখন চাওকচোন, বেতৰ বাঁহৰ এনেকুৱা চকী। আৰু ইয়াৰ মানে খাদ্যটো বিৰাটেই ধুনীয়া হয়। আৰু আপোনালোকে ইয়াত যদি খোৱা নাই খাই চাবচোন, বিৰাট ধুনীয়াকৈ এসাঁজ খাই যাব পাৰিব। আৰু এতিয়া আমাৰ খানা আহি গ'ল। এয়া দেখিছে নহয়, ইমান ডাঙৰ কাঁহৰ কাঁহী এখন আৰু চাইডে চাইডে সৰু সৰু বাটি। আৰু মইনো কি খাম আপোনালোকক দেখাইছোঁ। এইখন থাল মই টিকলিক দি দিম এতিয়া, আৰু মোৰখন মই বেলেগকৈ লৈ লৈছোঁ, কাৰণ মই এইকেইদিন নিৰামিষতে গৈছে। আৰু আপোনালোকক নেক্সট ব্লগত কৈ আছোঁ কিয় মই এনেকৈ খাই আছোঁ আৰু মই ক'তনো কেনেকৈ খালোঁ, গোটেইখিনি আপোনালোকৰ পিছত কৈ আছোঁ। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদিহে নতুনকৈ চাইছে তেতিয়াহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।